নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 10 অক্টোবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰ কমো নিত সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ এইবাৰ নগাঁও জিলাৰ বটদ্ৰৱাৰ সত্ৰাধিকাৰক হত্যাৰ ভাবুকি আৰু গ্ৰেপ্তাৰ কৰা হৈছে মুস্তাফা কামাল নামৰ এজন অভিযুক্তক বটদ্ৰৱাৰ সত্ৰাধিকাৰক হত্যাৰ ভাবুকি প্ৰদান কৰি আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে এজন অভিযুক্ত বটদ্ৰৱাৰ আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল মুস্তাফা কামাল নামৰ এজন অভিযুক্তক উল্লেখ্য যে বটদ্ৰৱা থানাৰ সত্ৰাধিকাৰক হত্যাৰ ভাবুকি প্ৰদান কৰিছিল মুস্তাফাই ইফালে বটদ্ৰৱা থানা জ্বলোৱাৰ সময়তে এইজন অভিযুক্তই উচতনি দিছিল বুলি জানিবলৈ দিছে আৰক্ষীয়ে পৰৱৰ্তী খবৰটো হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক ডাঙৰ মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে মোৰ জাতি নুচুৱাকৈ জনতাই মোক নিৰ্বাচনত বিজয়ী কৰিলে গুজৰাটৰ মুদেৰাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই মন্তব্য গুজৰাটৰ মুদেৰাত আয়োজিত এক সমাৱেশত ভাষণ দি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে মোক মোৰ জাতি ধৰ্ম বৰ্ণ মোৰ ৰাজনৈতিক পটভূমি নিৰ্বিশেষে যোৱা দুটা দশক ধৰি গুজৰাটৰ জনসাধাৰণে মোক আশীৰ্বাদ দি আহিছে যোৱাকালি তিনিদিনীয়া ভ্ৰমণসূচীৰে গুজৰাটৰ ভ্ৰমণলৈ অহা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মহেচানা জিলাত অৱস্থিত মুদেৰাক 24 ঘণ্টীয়া সৌৰ শক্তি যোগান ধৰা গাঁও হিচাপে ঘোষণা কৰিছে মোদী প্ৰধানমন্ত্ৰী হোৱাৰ পূৰ্বে গুজৰাটৰ মুখ্যমন্ত্ৰী আছিল 2001 চনৰ পৰা 2014 চনলৈ আন এটা খবৰ হৈছে এইবাৰ দেশৰ সাৰ্বভৌমত্ব আৰু নিৰাপত্তাৰ প্ৰতি ভাবুকি কঢ়িয়াব পৰা ভুৱা ভোটাৰ পৰিচয় পত্ৰ প্ৰস্তুত কৰা তিনিজনকৈ লোকক গ্ৰেপ্তাৰ কৰা হৈছে এবাৰ অসমৰ বৰপেটাত দেশৰ সাৰ্বভৌমত্ব আৰু নিৰাপত্তাৰ প্ৰতি ভাবুকি কঢ়িয়াব পৰা ভুৱা ভোটাৰ পৰিচয় পত্ৰ প্ৰস্তুতৰ সৈতে জড়িত বৃহৎ চক্ৰক উৎখাত কৰা হৈছে ডি ভোটাৰসকলক এই চক্ৰটোৱে প্ৰদান কৰি আহিছিল ভুৱা ভোটাৰ পৰিচয় পত্ৰ ভুৱা ভোটাৰ পৰিচয় পত্ৰ প্ৰস্তুত কৰা চক্ৰটোৰ মূল নায়ক হৈছে ফাৰুক খানৰ লগতে আব্দুল আলী আৰু লগতে শ্বহীদুলকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ফাৰুক খানৰ পৰা জব্দ কৰা হৈছে জালিয়াতিৰে প্ৰস্তুত কৰা 262খন ভুৱা ভোটাৰ পৰিচয় পত্ৰ বৰপেটাৰ নিৰ্বাচনী বিষয়াই জনোৱা মতে ডি ভোটাৰ চিহ্নিত সন্দেহজনক ভোটাৰসকলক নিৰ্বাচনী আয়োগৰ নিয়ম অনুযায়ী কোনো ভোটাৰ পৰিচয় পত্ৰ প্ৰদান কৰা নহয় কিন্তু ফাৰুক খানৰ নেতৃত্বত বৰপেটাত এই চক্ৰটোৱে নিৰ্বাচন আয়োগৰ সকলো নীতি নিৰ্দেশনা ভৰিৰে মোহাৰি ডি ভোটাৰসকলক জালিয়াতিৰে প্ৰদান কৰি আহিছিল ভোটাৰ পৰিচয় পত্ৰ শেহতীয়াভাৱে বৰপেটাৰ নিৰ্বাচনী বিষয়া ময়ূৰাক্ষী দত্তই বৰপেটা সদৰ থানাত দাখিল কৰা এখন এজাহাৰৰ ভিত্তিত বৰপেটা আৰক্ষীয়ে অনুসন্ধান চলাই ভুৱা ভোটাৰ পৰিচয় পত্ৰ প্ৰস্তুত কৰা চক্ৰটোক উৎখাত কৰিছে পৰৱৰ্তী খবৰটো হৈছে এতিয়া টেক্স কিয় বাঢ়িছে এবাৰ টেক্সক লৈ যুৱ প্ৰজন্মৰ নৱপ্ৰজন্মৰ সাৰ্থক জুবিন গাৰ্গে কৈছে যে টেক্স অলপ বাঢ়িবই কৰোণা মহামাৰীৰ পিছত ফাইনেন্সিয়েল ক্ৰাইচিছ লাহে লাহে সকলো ঠিক হৈ যাব ৰহাত এই মন্তব্য জুবিন গাৰ্গৰ টেক্স বাঢ়িলে কাৰো অসুবিধা নহয় কাৰণ কৰোণা মহামাৰীৰ পিছত ফাইনেন্সিয়েল ক্ৰাইচিছ হৈছিল সমগ্ৰ পৃথিৱীতে এইদৰে মন্তব্য প্ৰকাশ কৰা জুবিন গাৰ্গক এতিয়া সকলোৱে উভতি ধৰিছে তেওঁ অৰ্থনীতিবিদ নহয় গতিকে অলপ দিন আমি টেক্স বেছিকৈ দিব লাগিব বুলি কিয় ক'লে জুবিন গাৰ্গে লাহে লাহে সকলো ঠিক হৈ যাব বুলি মন্তব্য কৰিছে হাৰ্টথ্ৰব জুবিন গাৰ্গে আন এটা খবৰ হৈছে এইবাৰ মৰাণ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বিজয় দৈমাৰীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে এবাৰ ৰিজাৰ্ভ ক্লজ কৰা হৈছে মৰাণ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া থানাৰ ভিতৰতে যুৱকক শাৰীৰিক অত্যাচাৰ চলোৱাৰ অপৰাধত আৰক্ষী বিষয়াগৰাকীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে শুকুৰবাৰে ডিমৰ 11জন যুৱকক থানালৈ আনি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল আৰক্ষী বিষয়াগৰাকীয়ে আৰু আৰক্ষী বিষয়াগৰাকীয়ে থানাৰ ভিতৰত শাৰীৰিক অত্যাচাৰ চলোৱাৰ অপৰাধত আৰক্ষী বিষয়াগৰাকীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছৰ বাবে এতিয়া বেয়া
দলীয় পদৰ পৰা পদত্যাগ কৰিছে এজনৰ পাছত আনজনকৈ নেতাই এবাৰ কংগ্ৰেছৰ দলীয় পদৰ পৰা পদত্যাগ কৰিছে বিধায়ক ৰকিবুল হুছেইনে সাংসদ আব্দুল খালেকে দুদিন পূৰ্বে পদত্যাগ কৰাৰ পাছতে আজি পুনৰবাৰ কংগ্ৰেছৰ দলীয় পদৰ পৰা পদত্যাগ কৰিছে সামগুৰি সমষ্টিৰ বিধায়ক ৰকিবুল হুছেইনে এক ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছো কংগ্ৰেছৰ বাবে এটা বেয়া খবৰ পুনৰবাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ মুখপাত্ৰ তথা বৰপেটা সমষ্টিৰ সাংসদ আব্দুল খালেকে নিজৰ পদৰ পৰা পদত্যাগ কৰাৰ কেইঘণ্টামান পিছতে অৰ্থাৎ আজি কংগ্ৰেছ নেতা তথা বিধায়ক ৰকিবুল হুছেইনেও দলীয় পদৰ পৰা পদত্যাগ দাখিল কৰিছে আৰু জানিব পৰা মতে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষ নিৰ্বাচনৰ বাবে বিধায়কগৰাকীয়ে এই সিদ্ধান্ত গ্ৰহণ কৰিছে উল্লেখ্য যে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা মল্লিকাৰ্জুন খাৰ্গেৰ হৈ প্ৰচাৰ চলাব প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমানৰ বিধায়ক ৰকিবুল হুছেইনে আন এটা খবৰ হৈছে এইবাৰ এখন মন্দিৰত এক লজ্জাজনক ঘটনা সংঘটিত হৈছে অতিকৈ লজ্জাজনক ঘটনা এইবাৰ এখন আন এটা খবৰ হৈছে এইবাৰ এইখন ভাৰতৰ এখন মন্দিৰত এক লজ্জাজনক ঘটনা সংঘটিত হৈছে মন্দিৰলৈ যোৱা মহিলাক পুৰুষিতে অপহৰণ কৰি এমা দৰি দৰ্শন কৰিলে এক লজ্জাজনক ঘটনা সংঘটিত হৈছে এখন মন্দিৰত মন্দিৰৰ এজন পুৰুষিতে এমা দৰি দৰ্শন কৰিছিল এজন মহিলা আজমেৰত এই আজমেৰত এক লজ্জাজনক ঘটনা সংঘটিত হৈছে মন্দিৰলৈ যোৱা এগৰাকী মহিলাক দলবদ্ধ দৰ্শনৰ ঘটনা পোহৰলৈ আহিছে জানিব পৰা মতে মহিলাগৰাকীয়ে এমাহৰ আগতে এটা মন্দিৰলৈ গৈছিল আৰু সেই মন্দিৰৰ পৰাই নিৰুদ্দেশ হৈছিল মন্দিৰলৈ যোৱাৰ পিছত মহিলাগৰাকী ঘৰলৈ উভতি নহাত তেওঁৰ স্বামীয়ে আৰক্ষীক খবৰ দিয়ে আৰক্ষীয়েও তদন্ত কৰে যদিও মহিলাগৰাকীৰ কোনো সুংসূত্ৰ উলিয়াব পৰা নাছিল কিন্তু এমাহ পাৰ হৈ যোৱাৰ পিছতো অৱশেষত শুকুৰবাৰে মহিলাগৰাকীক আৰক্ষী থানাৰ ওচৰতে পেলাই থৈ যায় মহিলাগৰাকীয়ে আৰক্ষীক দিয়া তথ্য অনুসৰি এমাহৰ আগতে এদিন মহিলা এগৰাকী এটা মন্দিৰলৈ গৈছিল আৰু সেই সময়ত মন্দিৰত কোনো মানুহ নথকাৰ সুযোগ লৈ মন্দিৰৰ পূজাৰীজনে তেওঁৰ লগত আন কেইজনমান মানুহ লগ লাগি একেলগত মিলি মহিলাগৰাকীক অপহৰণ কৰিছিল মহিলাগৰাকীক নি এটা কোঠাৰ ভিতৰত সুমুৱাই থৈ এটা মাহে তেওঁক দৰ্শন কৰিছিল পবিত্ৰ মন্দিৰত এনেধৰণে দৰ্শনকাৰী পুৰোহিত যদি থাকে তেতিয়াহ'লে দেশৰ কেনেধৰণে মংগল হ'ব ইমানেই নহয় মন্দিৰৰ পূজাৰীজনে মহিলাগৰাকীক দৰ্শন কৰি এটা অশ্লীল ভিডিঅ' বনাইছিল এটা মাহে মহিলাগৰাকীক আহাৰত নিচাযুক্ত দ্ৰব্য দি দলবদ্ধ দৰ্শন কৰি আহিছিল মহিলাগৰাকীয়ে আৰক্ষীক সকলো কথা ক'লে তেওঁৰ স্বামী আৰু পুত্ৰক প্ৰাণে মৰাৰ ভাবুকিও দিছিল আৰক্ষীয়ে তদন্ত কৰিছে যদিও অভিযুক্তক এতিয়ালৈকে ধৰিবলৈ সক্ষম হোৱা নাই ভাৰতত এতিয়া হৈছে কি এতিয়া মন্দিৰত গৈও মহিলা সুৰক্ষিত নহয় কিয় এতিয়া এই কথাই এতিয়া সৰ্বসাধাৰণ ৰাইজক প্ৰশ্নৰ সৃষ্টি কৰিছে